এটা ঘৰত প্ৰতিনিহাই চলে অসামাজিক কাৰ্যকলাপ। তাওক কিদৰে চেদেলি ভেদেলি হৈ পৰি আছে পেকেটে পেকেটে আপত্তিজনক সামগ্ৰী। ৰহস্যজনকভাৱে এই ঘৰটোতে উদ্ধাৰ এগৰাকী মহিলাৰ মৃতদেহ। অপৰাধজনিত কাৰ্যকলাপ বৃদ্ধি পাইছে নগাঁও চহৰত। এবাৰ নগাঁও চহৰৰ ফুটলাই পত্তিৰ মাছমজিয়াত সংঘটিত হল এক ভয়ংকৰ হত্যাকাণ্ড। হত্যা কৰা হল 52 বছৰীয়া আই এছ আছিল ডিকাত। হাত ভৰি বন্ধা অৱস্থাত উদ্ধাৰ কৰা হল মৃতদেহ। হত্যাকাৰীয়ে কাটি লৈ গল জিভা। একে নৃশংস বৰ্বৰ হত্যাকাণ্ড। ফুটলাই পত্তিৰ এই বাসগৃহটোত সিঁচৰিত হৈ পৰি আছে কাপোৰ কানি আচবাব পত্ৰ, লগতে চাউকীয়া মোনা ভৰাই পলিথিনে পলিথিনে আপত্তিজনক সামগ্ৰী। ঘটনাস্থলীত নগাঁও আৰক্ষী উপস্থিত হৈ এইসমূহ সামগ্ৰী উদ্ধাৰ কৰিছে। আৰক্ষীৰ সন্দেহ, দীৰ্ঘ সময়ৰ পৰা ফুটলাই পত্তিৰ এই ঘৰটোত চলি আহিছিল অসামাজিক কাৰ্যকলাপ। অন্যহাতে স্থানীয় লোকৰ সন্দেহ, ডকাইতৰ দলেহে মহিলাগৰাকীক হত্যা কৰি লুটি লৈ গৈছে ধন সোণ। কি বুলি সন্দেহ কৰে? কিন্তু স্থানীয় লোকৰ এই সন্দেহক সম্পূৰ্ণৰূপে নস্তাত কৰিছে নগাঁও আৰক্ষীয়ে। ঘটনা কেন্দ্ৰ কৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য আৰু ইতিমধ্যে আৰক্ষীয়ে ঘটনাৰ ক্ষিপ্ৰ তদন্তৰ বাবে মৃতদেহ প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে। প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যন আমি দেখিলোঁ একো ফৰ্চ এণ্ট্ৰি নাই। চ' আমি এতিয়া আৰু প্লাছ আৰু বেলেগ তদন্ত কৰোঁতে আমি প্ৰিলিমিনেৰী এতিয়ালৈকে কনফাৰ্ম হোৱা নাই, কিন্তু লাগিছে এইটো ফৰ্চ এণ্ট্ৰি মানে আপোনাৰ বাগলৰী নহয়। এইটো তো মাৰ্ডাৰ হৈছে, পাছত আপোনাৰ চিনটো মানে বনোৱা গৈছে দেখাবলৈ কি বাগলৰী হৈছে বুলি। আৰু এইটো কোনো চিনা জনা মানুহেই হ'ব, কাৰণ কি আমাৰ দৰ্জাটো খোলা আছিলে, নিজে খুলি দিয়া হয়, এইটো নিজে খুলি দিয়া হয়, কাৰণ কি আপোনাৰ যোনটো এটা সৰু দোকান এটা আছে মানে ভঙা চিঙা একো নহয়, ফৰ্চ এণ্ট্ৰি নহয় এইটো। আৰু ত' যোনে কৰিছে এইটো চাগে চিনাকি হ'ব, এইটো হত্যাকাণ্ড মৰ্ডাৰ কেছ হয় এইটো। আৰু তাৰপিছত আপোনাৰ পাছত ক্ৰাইমটো চিনটো দেখাব গৈছে কি আপোনাৰ বাগলৰী হয় বুলি। আৰু কিবা এনেকুৱা ইনভেষ্টিগেট কৰোঁ, চব এনেকুৱা চাব লাগিব আমি কি হৈছে, এইটো ক্ৰাইমৰ পেচনো হ'ব পাৰে, সেইটো চাই লওঁ আমি কি হয়। নগাঁৱৰ পৰা ভাস্কৰ জ্যোতি বৰাৰ ৰিপৰ্ট, প্ৰথম খবৰ।